নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে আৰ্ট এণ্ড ক্ৰাফ্ট ডিজাইনাৰ সাজিদা জামান আৰ্ট এণ্ড ক্ৰাফ্ট সম্পৰ্কে যদি আপুনি কিবা জানিবলৈ বিচাৰিছে তেতিয়াহলে আজি আপোনালোকে আমালৈ ডাইল কৰিব পাৰে আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ সাজিদা বা অনুষ্ঠানটিলে স্বাগতম জনাইছো নমস্কাৰ হয় আৰু আপোনাৰ বিভিন্ন কালেকশ্যন আপুনি লৈ আহিছে আমি সেই বিষয়ে জানিম কিন্তু প্ৰথমতে আপোনাৰ বিষয়ে জানিবলৈ বিচাৰিছো আপুনি কিদৰে আৰ্ট এণ্ড ক্ৰাফ্টৰ সৈতে জড়িত হ'ল ক্রিয়েটিভিটি কিদৰে আহিলে সেই বিষয়ে জানিবলৈ মই সৰুৰ পৰা এইবিলাকৰ বস্তুত খুব ইণ্টাৰেষ্ট আছিল সৰুৰ পৰা স্কুল কলেজত এইবিলাকৰ ওপৰত কম্পিটিশ্যনবিলাক হ'লে দিওঁ তেনেকুৱা কৰি আগবাঢ়ি বাঢ়ি মোৰ বিয়া হৈ গ'ল হ'ল চানমাৰিত হ'ল তাতে মই তেতিয়ালৈ মই বিয়া হোৱাৰ পিছত এইবিলাক কৰা নাছিলে ঘৰত মানে যিখিনি মোক দৰকাৰী আৰু ঘৰত সজাবলৈ কাৰোবাক গিফ্ট দিবলৈ সেইখিনি মই কৰোঁ ল'ৰাক যেতিয়া মোৰ ল'ৰা এজন হ'ল আৰু সি যেতিয়া ডাঙৰ হ'ল তাক তিনি বছৰ তাত আৰ্ট স্কুলত নিদি মই ঘৰতে টিচাৰ ৰাখিলোঁ তে সেই টিচাৰৰ লগতে মই আৰ্টটো নাজানিছিলোঁ বাকী মই চব জানো কিন্তু আৰ্টটো কৰোঁ হয় কিন্তু পাৰফেক্ট নাজানিছিলোঁ আৰ্টততো বহুত কিছুমান নিয়ম আছে ন সেই নিয়মত কৰিব লাগে মই তেতিয়া সেই তেওঁৰ হাতেনে মই গোটেইখিনি শিকি ল'লোঁ আৰ্টটো তাৰ মই ল'ৰাৰ লগতে আৰু শিকি মই প্ৰথমতে তোমাৰ সাতদিন প্ৰতিদিন হেৰিত কিছুমান পেপাৰত কিছুমান দিলোঁ তেনেকুৱা দি তাত মই দূৰদৰ্শনত তোমাৰ 2000ৰ পৰা মই দূৰদৰ্শনত কৰিছোঁ ইয়াৰ ওপৰত তাৰপিছততো আপুনি তোমালোকৰ মানে ইলেক্ট্ৰনিক মিডিয়াৰ বহুত চেনেল আহি গ'ল সেইবিলাকত মই দেখুৱাই আছোঁ ইয়াৰ ওপৰত নিশ্চয় আৰু আপুনি সবনম ক্ৰিয়েশ্যন এণ্ড ক্ৰিয়েশ্যনছৰ আপুনি আপোনাৰ এক প্ৰতিষ্ঠানো আৰম্ভ কৰিছে য'ত আপুনি এই বিষয়ে বিভিন্ন শিক্ষা দিয়ে সেয়া কিদৰে আৰম্ভ কৰিলে সেয়া আৰম্ভ কৰিলোঁ মই 2000ত মই আগতে চানমাৰিত আছিলোঁ 2000ত মই ABCলৈ আহিলোঁ চানমাৰিত থাকোঁতে মই ইমান এটা সুবিধা পোৱা নাছিলোঁ ইয়াতে অহাৰ পিছত অলপ সুবিধা পালোঁ পাই মই প্ৰথম তোমাৰ কি কৰিলোঁ সৰু সৰু কিছুমান বস্তু মানুহলৈ গিফ্ট দিলোঁ বা ঘৰত কোনোবা আহিলে দেখিলে কয় যে এই বস্তুটো বনাই দিয়া কেনেকুৱা বনাবা কেনেকুৱা বনোৱা কি তেতিয়া মই কৈছোঁ আহিব মই শিকাই দিম তাৰ পৰা আৰম্ভ কৰিছোঁ মই প্ৰথমতে মই ডাইনিং ৰুমতে মানে তেওঁলোকক শিকোৱা আৰম্ভ কৰিছিলোঁ তাৰপিছত দেখিলোঁ লাহে লাহে মানে মোৰ প্ৰচাৰটো অলপ মানে আগবাঢ়ি গ'ল আৰু আগবাঢ়ি যোৱাৰ পিছত মই নিজকে এখন মানে সৰুকৈ এখন স্কুল খুলি ল'লোঁ ঘৰতে আৰু তাই এতিয়া লাহে লাহে অলপ ডাঙৰ হৈছে এতিয়া সকলোৱে জনা হৈছে যে মোৰো এখন ইনষ্টিটিউট এখন আছে নাম দিলোঁ সবনম ক্ৰিয়েশ্যন তাতে মই ধৰা ছমহীয়া কোৰ্চো দিওঁ এবছৰো দিওঁ তিনি বছৰো দিওঁ বহুত বাহিৰৰ পৰাও আহে বহুত ষ্টুডেণ্ট তেওঁলোকে প্ৰশিক্ষণ লৈ যায় ইয়াৰ পৰা লৈ গৈ তেওঁলোকেও তাতে কৰিছেগৈ বহুতকেইজন আছে মোৰ তেনেকুৱা বাহিৰৰ ষ্টুডেণ্ট আহি কৰে আৰু কথা পাতিম বাইদেউ কিন্তু আপোনাৰ বহুতো কালেকশ্যন আছে আমি প্ৰথমতে কিবা এটা চাবলৈ বিচাৰিছিলোঁ আপুনি মাতৃয়ে নিৰ্মিত বহুতো বস্তুত ক্লিয়াৰ কাম কৰিছে আৰু লগতে আপুনি কাঠৰ কামো কৰিছে কেনেকুৱা ধৰণৰ কামবিলাক তোমাৰ এইটো তোমাৰ মাটিৰ পট সাধাৰণতে আমি মাটিৰ পটবিলাক বজাৰত কিনিবলৈ পাওঁ কিনি তোমাৰ এনেই সজালে মানে দেখিব অলপমান হেৰি লাগে ন তাতে যদি তুমি নিজৰ আইডিয়াত এটা মই কৰোঁ পৰা তেনেকুৱা শিকা নাই দেই নিজৰ আইডিয়াৰ ওপৰতো কৰিছোঁ বহুত বস্তু আৰু কিছুমান ধৰা মেগাজিনত যদি পাওঁ সেই বস্তুটো অকণমান মনলৈ আনিলোঁ আকৌ মোৰ নিজৰ আইডিয়াত কৰোঁ এইটো তোমাৰ কালাৰ কৰি লৈছোঁ এইটো সাধাৰণতে তোমাৰ এনেই ৰঙা পট এটাহে থাকে মাটিৰ মই সেইটো তোমাৰ মাটিৰ পটতো কৰিব পাৰা তোমাৰ গ্লাছতো কৰিব পাৰা গ্লাছৰ প্ৰচেছটো অলপ বেলেগ এইটো মাটিত কৰিছোঁ এইটো তোমাৰ কালাৰটো দি লৈছোঁ লৈ তোমাৰ এইবিলাক চব মই ক্লে দি কৰিছোঁ দেই আৰু ষ্টোন লগাইছোঁ লগাই অলপ কালাৰ চালাৰ কৰি লৈ ডিজাইন কৰি দিছোঁ এইটো তোমাৰ শ্ব'পিচ হিচাপে হ'ল ফ্লাৱাৰ তুমি লগাই দিলে আৰু মানে ধুনীয়া দেখি ধুনীয়া লাগিব ঘৰত ৰাখিবৰ কাৰণে ঠিক তেনেকুৱা এইটো সৰু বনাইছোঁ একেলগে তুমি ইয়াতে ঘৰত দেখুৱাবৰ কাৰণে তিনিটাও থ'ব পাৰা বা চেণ্টাৰ টেবুলতো থ'ব পাৰা কাৰোবাৰ বাৰ্থডে হ'লে তুমি মানে বজাৰৰ পৰা নিকিনি তুমি নিজেও এইটো গিফ্ট দিব পাৰা তোমাৰ বহুত কমতে হৈ যাব সেই হিচাপে মই এইটো সৰু বনাইছোঁ আৰু এইটো এটা ঠিক তেনেকুৱা পট ধৰা চব পট একেই ডিজাইন হৈ যায় কাৰণে কেতিয়াবা মই ওপৰৰখিনি কাটি পেলাওঁ মানে হেচকো ব্লেডেদি কাটি পেলাওঁ কাটি লৈ ডিজাইন কৰোঁ মানে একেই কৰি নিদিওঁ আৰু বস্তুটো কেতিয়াবা মানে তোমাৰ পটবিলাক চেম চাইজ চেম বস্তুৱে আহে মানে অকণমান নিজৰ আইডিয়া কৰি তাক পটটো কাটি কুটি অলপ চেঞ্জ কৰিব পাৰা আৰু এনেকুৱা ধৰণৰ ডিজাইনবিলাক কৰোঁতে কিমান সময় লাগে তোমাৰ মিনিমাম এটা পটত আমি শুকাবলৈ লাগেতো সেইকাৰণে মানে তিনিদিন লাগে
মিনিমাম 3 দিন লাগে কিন্তু এই বস্তুটো তোমাৰ দুদিনতে হয় এটো আকো মই ক্লে দি কৰা নাই দেই ইয়াতে শিল্পকাৰু আছে ইয়াতে প্লাষ্টাৰ অফ পেৰিছ আছে হেতুৰ কাৰণে প্লাষ্টাৰ অফ পেৰিছটো খুব ফুনকালে হুকাই যায় এটো কিন্তু আমি ৰোডত দিব লাগে এটো অকমান টাইম লাগে কৰোঁতে এটো টাইম নালাগে এটো তোমাৰ মানে দুদিনতে হৈ যায় খালি প্ৰসেছটো কেনেকুৱা হয় প্ৰথমতে কি কৰিব লাগে তাৰ পিছত ষ্টেপ বাই ষ্টেপ কেনেকুৱা ধৰণৰ কাম প্ৰথমতে আমি ক্লিয়াৰ কামখিনি কৰিব লাগে ক্লিয়াৰ কাম কৰিহে আমি কালাৰ কৰিব লাগে নহলে কালাৰ কৰাৰ আগতে যদি আমি ক্লিয়াৰ কাম কৰোঁ এটো স্লিপ হৈ যায় যেতিয়া আমি আঠাটো লগাওঁ স্লিপ হৈ ডিজাইনটো তললৈ নামি যায় সেইকাৰণে সদায় ক্লিয়াৰ কামটো আমি আগে কৰি লওঁ কৰি লৈহে মানে কালাৰ দিওঁ কালাৰ দি আমি ইয়াৰ ওপৰত যাতে কেতিয়াবা আমি এইটো ধুবও পাৰোঁ বা চাফা কৰিব পাৰোঁ তাৰ কাৰণে আমি তাঁতচুট মাৰি দিওঁ যিটো আমি বাৰ্ণিছ বুলি কওঁ সেই বস্তুটো মাৰি দিওঁ মাৰি দিলে তোমাৰ মানে বহুত দিনলৈ এনেকুৱাই থাকে তুমি চাফা ৱাশ্বেবল হ'ব আছে ধুব পাৰি ৰ'দত শুকুৱাই দি আকৌ তুমি থৈ দিলা কাৰণ ইমান ডাষ্ট হয় ন আমাৰ সেইকাৰণে অলপ ধুবটো ধোৱাটো দৰকাৰে আৰু চাফা হৈ থাকে সৌন্দৰ্যটো বাঢ়ি যায় চাফা হৈ থাকিলে আৰু আপুনি ফুলৰ কামো কৰিছে ফুলৰ কাম এফালেও ফুল আছে এইটো আছে এইটো কৰিছোঁ তোমাৰ এইটো থাই ক্লে বুলি কয় এইটো আমি এইটো ক্লে বেলেগ এইটো ক্লে এইটো আমাৰ ৰেডিমেডে আহে ক্লেটো খালি আমি ডিজাইনবিলাক ফ্লাৱাৰবিলাক নিজেই হাতেদি বনাব লাগে প্ৰত্যেকটো ডিজাইন আমি নিজে হাতেদি বনাব লাগিব পাতটো নিজে বনাব লাগিব এইটোৰ টাইম লাগে তোমাৰ মিনিমাম এসপ্তাহ লাগে তাক কাটিংবিলাক কৰি কৰি শুকুৱাব লাগে আকৌ এদিন ভাজ দিব লাগে এদিন মানে তাক গোটেইটো এই এৰেঞ্জ কৰিব লাগে এইটো টাইম লাগে কিন্তু এইটো এইটো ক্লে বেলেগ এইটো আকৌ তোমাৰ পগাই পগাই এইটো বনাব লাগে এই ক্লেটো জুইত পগাই পগাই বনাব লাগে এইটো কিন্তু ৰেডিমেডে আহে ক্লেটো খালি কালাৰটো আমি নিজে কৰিব লাগে এই গোটেইখিনি ক্লেৰ কাম ক্লেৰ কাম ক্লে এইটো থাই ক্লে বুলি কয় এইটো মডাৰ্ণ ক্লে বুলি কয় ক্লেৰ বহুতকেইটা ভাগ আছে আৰু কিন্তু এইটোক আমি চিৰামিক বুলি কওঁ এইটো চিৰামিক ঠিক তেনেকুৱা এইটো এটা আছে থাই ক্লে এইটো অৰ্কিড বনাইছোঁ আৰু এইটো পটটো দি ইয়াতে ভিতৰত থাৰ্মকল দিছোঁ যাতে আমাৰ লৰ চৰ হৈ পৰি নাযায় নহ'লে পৰি যাবতো এইটো দি এয়া এইটো বিভিন্ন ধৰণৰ পাত বনাইছোঁ এইবিলাক গতিকে এনেকুৱা ধৰণৰ বুকেবিলাকত কিমানমান ধৰণৰ খৰচ কিমান পৰে বনাওঁতে আৰু কিমান ৰেঞ্জত বিক্ৰী কৰে থাই ক্লেটো আমাৰ ইয়াতে নাপায় এইটো ক্লে আমাৰ ইয়াতে এতিয়া পায় দেই থাই ক্লেটো সেইকাৰণে আমি বাহিৰৰ পৰা অনাব লাগে আৰু অলপ কষ্টলি হয়গৈ এইটো থাই ক্লেটো এতিয়া ধৰা মই এইটো পটতে মই 400 দিব লাগে কিন্তু এইটোত আকৌ বেছি দিব লাগে অৰ্কিডটোত অলপ মানে বেছি পৰি যায় 1000 ওপৰ পৰি যায় এইটোত খৰচটো বেছি হৈ যায় আৰু ইয়াৰ এইটো কালাৰ আমি ফেব্ৰিকটো ইউজ কৰোঁ কিন্তু ইয়াতে আমি অইল কালাৰটো ইউজ কৰোঁ কালাৰ বেলেগ বেলেগ থাকে আৰু ফেব্ৰিকৰ দামটো অলপ কম অইল কালাৰটোৰ দামটো অলপ বেছি সেই ঠিক তেনেকুৱা পৰিমাণে সেই হিচাপে ফেব্ৰিকৰ দামটো অকণমান বেলেগ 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 বেছি পৰিমাণৰ হয় আমি কাঠৰ কাম কৰাও দেখিছোঁ কাঠৰ কাম এইটো তোমাৰ কাঠৰ কাৰ্পেণ্টাৰী মই কাটি লৈছোঁ এইটো ডিজাইনটো দি কাটি লৈছোঁ এইটো কাটি লৈ ইয়াতে মই ডিজাইন কৰিছোঁ এইটো ক্লে দি কৰিছোঁ তুমি ইয়াতে কেতিয়াবা চেণ্টাৰ টেবুলত থৈ চফ্ট চোফাৰী দিবলৈ ভাল লাগিব আৰু নিজেই ঘৰখন যেতিয়া সজাইছা প্ৰত্যেকটো বস্তু নিজৰ বস্তু দি যদি ব্যৱহাৰযোগ্য হয় সজোৱাৰ লগত তেতিয়া বেছি ভাল লাগে আৰু সেইটো কাৰণে মই চেণ্টাৰ টেবুলত থোৱা কৰিহে এইটো বনাইছোঁ আৰু আজি সুবিধা নহ'লে মোৰ অনা তেনেকুৱা পেইণ্টিংবিলাকো কৰিছোঁ প্লাইবৰ্ডৰ ওপৰতে কৰিছোঁ বেলেগ বেলেগ ধৰণৰ কেতিয়াবা সুবিধা হ'লে আনি দেখুৱাম বাৰু আৰু এনেকুৱা কাঠৰ ওপৰত বহুত চফৰ প্লেট তামোলৰ প্লেট তেনেকুৱাকৈ আকৌ কাৰোবাক গিফ্ট দিবৰ কাৰণে ট্ৰেবিলাক তেনেকুৱা বনাইছোঁ নেম প্লেট বনাইছোঁ তেনেকুৱা ধৰণৰ বনাইছোঁ আৰু ডাঙৰ ডাঙৰ তোমাৰ চেণ্টাৰ টেবুলো বনাইছোঁ গতিকে বিভিন্ন ধৰণৰ কাম আমি আৰু চাম আপোনাৰ কালেকশ্যন কিন্তু এইখিনিতে বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমাৰ সৈতে আছে আৰ্ট এণ্ড ক্ৰাফ্ট ডিজাইনাৰ সাজিতা জামান তেওঁৰ সৈতে আহক পুনৰ কথা পাতোঁ বাইদেউ আপুনি কালেকশ্যন দেখুৱালে ফুলৰ কালেকশ্যন দেখুৱাই আছিলে আৰু এটা শ্ব'পিচ আছে সেই বিষয়ে অকণমান জনাব নেকি কিদৰে বনাইছে আপুনি এইটো তোমাৰ মই সেই থাই ক্লে দিয়ে বনাইছোঁ কিন্তু তলৰটো আমাৰ মাটিৰ যে কিছুমান মলা থাকে সেইবিলাকেদি বনাইছোঁ এইটো ক্লে দিয়ে বনাইছোঁ এই মাটিৰ মলাৰ ওপৰত বনাইছোঁ এইটো আৰু বাকীখিনি মই থাই ক্লে দিয়ে বনাইছোঁ
flower bilako apni clay di banwa aru eta eta phul banaute haji uliyaute kiman man khomoy lage tomar mane cutting kori edin thoi du pisor dinakhone eblag mane eta eta mane piece uliyailo eta eta pahi logabo lage eblag atha di logabo lage kintu ar kedore pat bilako teluka edin ami gute pahi bilak epa epa kori পাত বিলাক এপা হেপা কৰি সব খুকুৱাই লও খুকুৱাই লৈ মানে পিছৰ দিনাখনে ইবলাক আঠা দি মানে জয়েন কৰো এপা হেপা কৰি আৰু পেলনিয়া বস্তুৰ আপুনি খন ব্যৱহাৰ কৰিছে গতিকে আপুনি বাহৰ সুঙা ব্যৱহাৰ কৰিছে বটল ব্লাক ইউজ কৰিছে এটো এটো তোমাৰ সাধাৰণতে সকলোৰ ঘৰতে বাহ থাকি কিবা নহয় কিবা কামৰ কাৰণে বাহ আনে আৰু টুকুৰা বাহ বিলাক বহুতে পেলাই দিয়ে বা জুই লগাই দিয়ে পেলাব নালাগে যিখিনি পুৰত বাহ সেইখিনি আমি যদি মানে ভালকৈ ৰাখি তাক কালৰ কৰি শিল্পকাৰে হওক মানে যদি ক্লেৰ ব্যৱহাৰটো বহুতে নাজানে ন শিল্পকাৰটোটো বহুত ইজি হয় শিল্পকাৰে দিয়ে এখিনি কৰি কালৰ কৰি ঘৰত খজাব পাৰে সোপিস হিচাপে খজাব পাৰে বা বাহিৰৰ যদি মানে বেলকনিটো ৰাখে তেতিয়াও দেখিব ভাল দেখি বা ওয়ালটো তুমি এনেকুৱা কৰি এটা হুক এটা দি লগাই ইয়াতে কিবাডাল কপৌ ফুল বা কিবাডাল লগাই দিয়া তেতিয়াও দেখিবলৈ ভাল মানে দেখি আৰু খুব সুন্দৰ দেখি এইটো মই ঠিক তেনেকুৱা বাঁহৰ ওপৰত কৰিছোঁ আৰু তোমাৰ কি ঘৰত আমাৰ আইনাৰ বটল থাকে আজিকালি সকলোৱে অলিভ অইল খায় এইটো মোৰ অলিভ অইলৰ বটল ঠিক তেনেকুৱা অলিভ অইলৰ বটলটো মই নেপেলাই তাতে অকণমান এই কাম কৰি দিছোঁ ডিজাইন কৰিছোঁ ঠিক তেনেকুৱা এইটো শ্ব' পিচ টাইপৰে হ'ল এইটোও তুমি সজাই থ'ব পাৰা তেনেকুৱা এই দুটা একেলগে এনেকুৱা কৰি থৈ দিওঁ দুটা বটল সজাই থ'ব পাৰা এনেকৈ এই দুটা মই ঠিক তেনেকুৱাকৈ অলিভ অইলৰ বটলৰ ওপৰত বনাইছোঁ গ্লাছৰ বটলটো সকলোৰ ঘৰতে থাকে এইটো অকণমান আইডিয়া কৰি বনাই ল'ব পাৰে আৰু আৰু যদি বগা বটলটোত আমি কালাৰ কৰিম বুলি ভাবোঁ তেতিয়াও আমি সেই তোমাৰ কিছুমান কালাৰ সাধাৰণতে কালাৰটো আমাক বটলত যেতিয়া আমি কালাৰ কৰোঁ কালাৰটো শ্লিপ হৈ পৰি যায় গ্লাছৰ ওপৰত কালাৰ নধৰে সেইকাৰণে আমি টাচুট বুলি যিটো বাৰ্ণিছ আছে মই যে তোমাক ক'লোঁ সেই বাৰ্ণিছটো যদি লক কৰি যদি লগাই দিয়ে তেতিয়া আঠাটো লাগি ধৰে তেতিয়া শ্লিপ হৈ নাযায় গ্লাছত কালাৰ কৰাটো অলপ অসুবিধা হয় শ্লিপ হৈ নাযায় সেইকাৰণে তোমাৰ সেইটো কৰি আৰু যেতিয়া আমি এই কামখিনি কৰোঁ এনেও থিয় কৰি কৰিব নালাগে থিয় কৰিলেও গ্লাছৰ বস্তুটো শ্লিপ হৈ যায় আমি এনেকৈ পেলাই লৈ কামটো কৰিব লাগিব কামটো কৰি কালাৰ কৰিব কালাৰটো কোনফালে কৰা হয় গ্লাছৰ বস্তুবিলাক ভিতৰৰ ফালে নে বাহিৰৰ ফালে বাহিৰৰ ফালে বাহিৰৰ ফালে আৰু যদি আমি গ্লাছ কালাৰ দিওঁ ভিতৰৰ ফালে কৰোঁ তেতিয়াহ'লে মানে সেই কালাৰটো ভিতৰলৈ বৈ তললৈ গুচি যাব সেইকাৰণে আমি এনেকৈ ঘূৰাই থাকিব লাগিব যেতিয়ালৈ নুশুকায় তেতিয়ালৈ আমি বটলটো ঘূৰাই থাকিব লাগিব তেতিয়া তোমাৰ ভিতৰৰ ফালৰ পৰা কালাৰটো লাগিব আৰু শুকাওঁতে কালাৰটো কিমানমান সময় লাগে লাগে সেই গ্লাছ কালাৰটো বহুত টাইম লাগে কিন্তু এইটো কালাৰ নালাগে তোমাৰ মানে যদি ফেন চলোৱা থাকে 10 মিনিটতে শুকাই যায় কিন্তু গ্লাছ কালাৰটো বহুত টাইম লাগে সেইটো মানে এনেকুৱা ঘূৰাই থাকিব লাগিব আৰু ভিতৰত বতাহটোও নোসোমায় সেইটো টাইম লাগে নিশ্চয় আৰু আপুনি ডিস্কেৰে ঘড়ী নিৰ্মাণ কৰি উলিয়াইছে তেনেকুৱা বহুত পেলনীয়া বস্তু দি বহুত মানে ওলাইছোঁ সকলোৰে ঘৰতে এনেকুৱা ডিস্কবিলাক থাকেই আমাৰ পেলাহে পুৰণা ডিছবিলাক পেলাহে দিয়ে তাতকৈ নেপেলাই যদি আমি ঘৰতে মানে ঘৰততো আমাৰ ঘড়ী দৰকাৰে তোমাৰ দুডাল এনেকুৱা হেৰি ঘড়ী কাটা দুডাল আনি লৈ ঘড়ী ডিছ মানে ডিছখনেদি ঘড়ী এটা যদি বনাওঁ বেক চাইডে মই ইয়াৰ ঘড়ীৰ বেটাৰীও লগাই দিছোঁ বেক চাইড কাঠৰ তাৰমানে এখনৰ ওপৰত এখনটো নালাগিব পাৰে সেইকাৰণে হাৰ্ডবোৰ্ড এখন কাটি লৈ তাৰ ওপৰত লগাই দিলেও হ'ল লগাই দি ঠিক আছে আৰু ইয়াতে ডিজাইন কৰিবও পাৰে কিবা কিবি কালাৰ চালাৰ কৰি মই এনেই দুটামান ষ্টোন লগাই দিছোঁ তুমি কালি হঠাতে ক'লাটো মই মানে কি লৈ যাওঁ এইটো বুলি ভাবি এখন মানে লৰালৰি বনাই লৈ আহিছোঁ মই পেলনীয়া বস্তুৰ ওপৰতো দেখুৱালে এতিয়াতো স্কুল বন্ধ আছে সকলোৱে এনেকুৱা বনাব পাৰিব বস্তু বনাওঁতে কিমানমান সময় লাগে এইটো নালাগে তোমাৰ এক ঘণ্টাতে হৈ যাব আঠাৰ ওপৰতহে কথা আঠাটো লগাই লগাই গ'লে হ'ল আৰু এইটোতো তোমাৰ একো কৰিব নালাগে যদি আৰু বাইদেউ আপুনি বহুতো ধৰণৰ কাম কৰিছে আজিকালি ধৰক ৱৰ্কিং লেডি নহ'লেও বা বাহিৰত ক'ৰবাত চাকৰি কৰিব নগ'লেও আমি ঘৰতে নিজৰ সৃষ্টিশীলতা বা দেখুৱাই আমি নিজেই কিবা এটা আৰ্নিং চ'ৰ্চ ল'ব পাৰোঁ নহয় জানো সেই বিষয়ে আপুনি কি ক'ব বা সেই বিষয়ে মানুহে ভাবে কি বোলে মোৰ বহুত কাম বহুত টেনচন এই বস্তুটো মানুহৰ মন মানে আমাৰ ৱমেনখিনি মনলৈ আনিব নালাগে সেই কামৰ মাজত এই অলপ ইমান কাম কৰিলোঁ পুৱাৰ পৰা অলপ খুব শুব নালাগে মনতে চিন্তা কৰিলোঁ আজি মই কেইটামান মানে লাড়ুকে বনাওঁচোন বা অকণমান আচাৰকে বনাওঁ বনাই দুজনক খুৱাওঁ যদি ভাল লাগে তেওঁলোকে যদি কয় তেতিয়া
তেও নিজে কব লাগিব যে আপোনাক যদি লাগে মই অর্ডার লও এই কথাটো নিজে কব লাগে নিজে কলেহে তেখেত আগবাইত নহলে কোনে জানিব যে তেখেতে অর্ডার লয়নে মানুহ খুৱাই ভাল পাইনে সবে বজাৰৰ বস্তুটো মানে কিনিব নিবিচাৰে বহুতে ঘৰৰ বস্তুটো বিচাৰে তেও যদি তেনেকৈ কেতামান ধৰক নারিকলৰ লাড়ুয়ে বনালে বিহুৰ সময়ত পেকেটিং কৰি লৈ যদি মানে ফ্ৰেণ্ড সার্কুলৰ মাজতে কলে মই লাড়ু বনাইছো মানে ইমান কৰি তোমালোকে মানে কিনা যদি কিনিব পাৰা এনেকুৱা কৈ যে নিজে কৰে ঘৰতে বহি বহি তেখেতে এইটো কৰিব পাৰে না স্বাৱলম্বী হ'ব পাৰে আৰু আৰ্ট এণ্ড ক্ৰাফ্টৰ যদি এনেকুৱা ধৰণৰ কাম কৰে মহিলা এগৰাকীয়ে কৰে তেনেকুৱা বহুতে কৰে মোৰ তাতে আহি আহি তেনেকুৱা বহুতে এতিয়া কৰিছে মানে তেওঁলোকৰ হাজবেণ্ডহঁতেও ইমান ভাল পাইছে কৈছে মানে ইমান ভাল কাম এটা শিকি লৈছা তোমালোকৰ মানে এলাহটো গৈছে এতিয়া কিমানমান পৰিমাণৰ অৰ্জন কৰিব পাৰে মাহত এনেকুৱা ধৰণৰ মোৰ মনেদি মানে 10,000 এটা মানে বহি ঘৰত বহি আহে অৰ্জন কৰিব পাৰে আৰু ঘৰত বহি তেনেকুৱা কাপোৰৰো কৰিব পাৰে কাপোৰো যদি তেওঁলোকে ফেব্ৰিক কৰে ঠিক আছে মেচিন এম্ব্ৰইডাৰী নাজানে আজিকালি মানে হাতেদিয়ে বহুত মানে ফেব্ৰিকৰে বহুত বস্তু ওলাই গৈছে ঠিক তেনেকুৱাকৈ কৰিব পাৰে ঘৰতে বহিয়ে কৰিব পাৰে বা তেওঁ নিজে যিখিনি জানে মানে ওচৰৰ মানুহকে কওক আহক মই শিকাই দিম তেনেকুৱা কৰিও পাৰে নহয় বা কোনোবা এতিয়া চামাৰ কেম্পবিলাকত যাওক তেওঁ নিজে কাৰণ বহুতো ওলাইছে প্ৰশিক্ষণবিলাক তেওঁ যিখিনি জানে নিজৰ প্ৰতিভাটো উলিয়াই দিয়ক নিশ্চয় বহুত সুন্দৰ কথা ক'লে আমি আৰু কথা পাতিম কিন্তু এইখিনিতে পুনৰ সময় হৈছে বিৰতি লোৱাৰ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময় এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে আৰ্ট এণ্ড ক্ৰাফ্ট ডিজাইনাৰ সাজিদা জামান আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ বাইদেউ বহুতখিনি কথা আপুনি ক'লে আপোনাৰ ক্ৰিয়েটিভিটিৰ কথা ক'লে এতিয়া আমি সন্মুখত দেখিছোঁ আপুনি খুব সুন্দৰ ডাইনিং মেট থৈছে টেবুল মেটবিলাক থৈছে কিদৰে আপুনি সাজি উলিয়াইছে সেই বিষয়ে অকণমান জনাওক এইখন এখন তোমাৰ পাৰ্লবিলাকেই দি মই বনাইছোঁ এইটো এটা মণি তোমাৰ এইটো বনাওঁতে ইয়াতে তোমাৰ প্লাষ্টিক সূতা লাগিব আমাৰ যিটো কটন সূতা সেইটো দি নহয় প্লাষ্টিক সূতা দি বনাব লাগিব এইটো তোমাৰ যিহেতু ৱেইট বহুত হয় আৰু নহয় সেইটো হ'লে মানে একদম লেহুকা হ'ব এনেকুৱা পৰি নাথাকিব বস্তুটো এইটো কৰোঁতে মই পাঁচটা পাঁচটাকৈ লৈ কৰিছোঁ কৰাৰ প্ৰচেছটো এইটো আমি যেনেকুৱা মণি মানে গুঠু ফুল গাঁঠো ঠিক তেনেকুৱা নহয় এইটো কৰোঁতে মানে পাঁচটা পাঁচটাকৈ লৈ মানে পকাই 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 কৰিব লাগিব এইটো তোমাৰ পাৰ্লেদি কৰিছোঁ এইটো ডিজাইন চিম্পুলো কৰিব বেলেগ বেলেগ নিজৰ আইডিয়াত নিজে নিজে ডিজাইন মানে গ্ৰাফ পেপাৰ যদি নিজে আঁকি লয় আঁকি ল'লে নিজে নিজে ডিজাইন কৰি ল'ব পাৰিব তেনেকুৱা এইখন মই ৰাউণ্ড কৰিছোঁ এইখন সেই একেই প্ৰচেছ এইটোৱে কিন্তু এইখন ৰাউণ্ড হিচাপে কৰিছোঁ ৰাউণ্ড কৰি কৰিছোঁ এইখন বজাৰতে কিলো হিচাপে পায় এক কিলো নিকিনিও তেওঁ কম পৰিমাণৰো কিনিব পাৰে তেওঁ যেতিয়া প্ৰথম বনাব হয়নে নহয় বুলি ভাবি কম পৰিমাণৰো কিনিব পাৰে বা ঘৰতে যেতিয়া তেওঁৰ যদি ঘৰত মানে ডিঙিত পিন্ধা কিবা বস্তু আছে ছিঙি যায় পেলাই দিয়াতকৈ থৈ দি তেনেকুৱা ভেৰাইটিজ কালাৰেদিও বনাব পাৰে এনেকুৱা ব্ৰেচলেটো বনাব পাৰে মই বনাইছোঁ তেনেকুৱা ব্ৰেচলেটো বনাব পাৰে এনেকুৱা ডাঙৰ এইটো ক্ৰিষ্টেল বুলি কয় এইটো পাৰ্ল বুলি কয় দেই এইটো পাৰ্লৰ হয় আৰু এইটো ক্ৰিষ্টেল বুলি কয় এইটো বেলেগ বেলেগ কালাৰ পায় তেওঁ নিজে আনি নিজে কালাৰ মেচিং কৰি ল'ব পাৰে এইটো মই ক্ৰিষ্টেলৰ বনাইছোঁ এইখন বাইদেউ ফোন কল এটা আহিছে আমি এইখিনিতে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ মই দীপাংকৰে ক'লো দীপাংকৰ কওক কি জানিবলৈ বিচাৰিছে হয় বাইদেউ বস্তুবিলাক চাই বৰ ভাল লাগিছে মই এনেকুৱা ধৰণৰ কাম কৰি ময়ো ভাল পাওঁ মই মানে বাইদেউ যিখিনি বেলেগ বেলেগ ধৰণৰ ক্লে কথা কৈছে নহয় গতিকে এই ক্লেবিলাক আমি ক'ত কিনিবলৈ পাম বাৰু এনেইতো তোমাৰ মডাৰ্ণ ক্লেটো ইয়াতে পোৱা যায় বজাৰতে কিনিবলৈ পোৱা যায় নামটো কৈ দিম নেকি ফেঞ্চি বজাৰ কেবিত পাব কেবিচত তাতে পাব কিন্তু থাই ক্লেটো মই অৰ্ডাৰ কৰি আনিছোঁ এইটো অনলাইন হেৰি কৰি আনিছোঁ সেইটো ক্লে ইয়াতে নাপায় বৰ্তমানলৈ অহা নাই আহিব হয়তো এতিয়া যেতিয়া মানে এইটো কাম আৰম্ভ হৈছে তেতিয়াহ'লে আহিব আৰু নিশ্চয় ঘৰতে আজিকালি মেচিন এম্ব্ৰইডাৰী নাজানিলেও বা হাতেদি কৰিব নাজানিলেও তোমাৰ ইমান ইজি প্ৰচেছ কিছুমান ওলাই গৈছে এইটো তোমাৰ এক কালাৰ কুৰ্তি কিনি আনিছো আনি তোমাৰ এই চোৱা একদম এম্ব্ৰইডাৰী নিচিনা লাগিছে এইটোক লিকুইড এম্ব্ৰইডাৰী বুলি কয় মানে আমাৰ
ফেবিকলর হেৰিৰে হয় ফেবিকলর কোম্পানীৰে হয় এইবিলা সব কোনে দি কৰিছো মই এটো লিকুইড এমৰে বুলি কয় ফেবিকৰ আৰু গতিকে অকণমান ওপৰ ফালে কাম কৰা হৈছে কিন্তু কুৰ্তাটো প্লেইন আছিলে প্লেইন আছিলে তাক মই কাম কৰি দিছো এটো দেখিবলৈ এটা ফলনি হৈ গল ইয়াৰ লগত যদি মানে ব্লু বা ইয়েলো লেগিংস পিন্ধে বা পালাজো পিন্ধে দেখিবলৈ ধুনীয়া লাগিব ঠিক তেনেকুৱা কালেকশ্যন আছে এইটো মই ওপৰত অকল ওপৰখিনিত কৰিছোঁ ঠিক তেনেকুৱা এইটো মই এটা ছাইডেহে কৰিছোঁ এটা ছাইডত কৰিছোঁ বহুতে মানে দুপাত্তাখন এটা ছাইডে লয়তো তেতিয়া এটা ছাইডে তোমাৰ এই ডিজাইনটো ওলাই যাব এইটো তোমাৰ দেখিবলৈ একদম মেচিন এম্ব্ৰইডাৰী নিচিনা লাগিছে কিন্তু নহয় এইটো মই ফেব্ৰিকেদি কৰিছোঁ কৰি সেই লিকুইড এম্ব্ৰইডাৰী যিটো মানে কোণ থ্ৰী ডি কোণ বুলি কয় এই থ্ৰী ডি কোণেদি মই এই বস্তুখিনি কৰি দিছোঁ তেনেদৰে আৰু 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 এটা আছে এইটো তোমাৰ অকল তলৰখিনিতহে কৰিছোঁ এইখিনি অকল তলৰখিনিতে এয়া সেইকাৰণে কৈছোঁ তোমাৰ হাতেদি বা মেচিন এম্ব্ৰইডাৰী কৰি টাইমো লাগে আৰু এইবিলাক তোমাৰ তোমাৰ এক ঘণ্টা বা দুঘণ্টাতে হৈ যায় এনেকুৱা কুৰ্তি এটা কৰিলে তেওঁ ঘৰতে বহি বহুত কাম কৰিব পাৰে এগৰাকী মহিলাই তোমাৰ বজাৰৰ পৰা অলপ কমতে কুৰ্তিটো আনিলে আজিকালিতো পায় 250-300 টকাত পায়েই যায় তেওঁ যদি কুৰ্তিটো কিনি তেখেতৰ খৰচনো কিমান পৰিব খুব বেছি 150 টকা পৰিব তেখেতে 600ত ধুনীয়াকৈ ইমান লাভ কৰিব নালাগে প্ৰথম অৱস্থাত সদায় অলপ কমতে কৰিব লাগে পিছত তেখেতে যদি নিজাকৈ বুটিক এখন লয় বা কিবা কৰে তেতিয়া বেলেগ কথা ন আৰু এনেকুৱা বস্তুবিলাকৰ ডিমাণ্ড চাহিদাও খুব বেছি আৰু বহুতে নিজৰ হেৰিটো দিয়ে পচন্দৰ মতে কৈ দিয়ে যে মোক এনেকুৱা কৰিব তেনেকুৱা কৰি দিয়ক প্ৰথমতে নিজৰখিনি কৰি নিজেই পিন্ধি আগবাঢ়ি যাব লাগে নিজেই পিন্ধি তেতিয়াতো 10 জনে সুধিব যে কোনে কৰি দিলে ক'ৰ পৰা কৰিলে কি কেনেকুৱা কৰিলে সুধিলে তেনেকুৱা কৰিয়ে আগবাঢ়িব লাগে আমাৰ মহিলাখিনি ঘৰত থকা মহিলাখিনি তেনেকুৱা কৰি আগবাঢ়িব চাদৰ মেখেলাটো তেনেকুৱা কৰিব পাৰি এই এইযোৰ মই ব্লু ওপৰত কৰিছোঁ এইযোৰ ব্লু ওপৰত কৰিছোঁ এইটো ফেব্ৰিকে কৰিছোঁ খালি মই এই ছাইডৰখিনি তোমাৰ চিলভাৰ কালাৰে দি মেচিনত মাৰি দিছোঁ আৰু মাজত এটা এটা ষ্টোন লগাই দিছোঁ আৰু লুকটো প্ৰায় এম্ব্ৰইডাৰী কৰাৰ নিচিনাই হয় পিন্ধিলে একদম এম্ব্ৰইডাৰী কৰাৰ নিচিনাই লাগে এই যে এই মেখেলাখন চাদৰখনত মই পূৰা দিছোঁ কিন্তু মেখেলাখনত অকল তলৰখিনিত দিছোঁ কাৰণ চাদৰখনত ফুল বডি দিয়া গৈছেতো সেইকাৰণে মেখেলাখনত তলত দিছোঁ তলত দিছে আৰু বগা এযোৰ আছে চাদৰখনতো তেনেকুৱা কৰা হৈছে চাদৰখনৰ এটা ছাইডে মই আঁচলটোত বেছিকৈ দিছোঁ কিন্তু তলৰখিনিত মই অলপ কমকৈ দিছোঁ এইখন আৰু এইখনত কিন্তু মেখেলাখন গোটেইখন মানে দিয়া গৈছে মেখেলাখনত দিছোঁ অলপ ওপৰলৈ দিছোঁ মেখেলাখনত গতিকে চাদৰ মেখেলাত এনেকুৱা ধৰণৰ ফেব্ৰিকৰ কাম কৰিলে খৰচ কিমানমান পৰিব খৰচ মানে এইযোৰ পাটৰ হয় আৰু এইযোৰ কাঞ্জীবৰম হয় পাটৰ যোৰত অকণমান মানে হেৰিটো দামটো বেছি হৈ যায় এইটো 5,500 মান পৰি যায় হয় আৰু বাইদেউ আপুনি বহুতো কালেকশ্যন দেখুৱালে ইমানখিনি কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আজিলৈ আপোনাৰ ওচৰত তোমালোকেও মাতিলা ইয়ালৈ তাৰ কাৰণে মই তোমালোকলৈ ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁৰ পৰা বহুতো কথা আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা এইখিনিতে বিদায় লৈছোঁ ধন্যবাদ